বরুণ দেবতার লগত মোৰ এটা মধুর সম্পর্ক আছে মই ইচ্ছা করলে তেওঁক পেয়ার করলে আজি দিনটো মই কামৰ স্বার্থত বৰষুণ নিদিয়াৰ কাৰণে মই এটা প্ৰাৰ্থনা কৰিলে তেওঁ সেই প্ৰাৰ্থনা তেওঁ শুনিব। গুৱাহাটীৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ, চাৰি ঘণ্টা সময় থিয় হৈ আছোঁ, মই এনেই থিয় হৈ আছোঁ নেকি? গুৱাহাটীৰ কাৰণে কৰিছোঁ আৰু মোক 100 বছৰ জীয়াই থাকিবলৈ দিয়া, মোক চাই যাব খুজিছোঁ পৃথিৱীখন, এইটোও প্ৰাৰ্থনা কৰিছোঁ। যুৱ মৰ্চাৰ মাজত দুজন নেতাৰ সভাপতি পদক লৈ পিনে কিছু খাম খেয়ালি হৈ আছে বুলি জানিব পৰা গৈছে। সভাপতি পদত হ'লে কি, আমি মেইন মানুহবিলাক আছোৱেই নহয়, সিহঁতৰ খাম খেয়ালি হ'লে কি হ'ব? আমাৰ মাজত খাম খেয়ালি হ'লহে বিপদ। জানিব খুজি আছে যে গুৱাহাটীত বানপানী হ'ল, এতিয়া শিশুৰ মৃত্যু হৈ গ'ল, আপুনি ঘৰতে সোমাই থাকিল বুলি ৰাইজে কৈছে, ক'ত আছিল আপুনি? মই আছোঁ তিৰুপতি মন্দিৰত। মই যোৱাৰ দিনাখন বৰষুণ আছিল, মই 3 তাৰিখে গৈছোঁ, আহাৰ দিনাখন যোৱাকালি ৰাতি আহি ঘৰ সোমাইছোঁ 9টাত, বৰষুণ নাই, আজিও বৰষুণ নাই। মই বৰষুণ বৰুণ দেৱতাৰ লগত মোৰ এটা মধুৰ সম্পৰ্ক আছে, মই ইচ্ছা কৰিলে তেওঁক পেয়াৰ কৰিলে আজি দিনটো মই কামৰ স্বাৰ্থত বৰষুণ নিদিয়াৰ কাৰণে মই এটা প্ৰাৰ্থনা কৰিলে তেওঁ সেই প্ৰাৰ্থনা তেওঁ শুনিব। আপুনি তিৰুপতিলৈ নোযোৱাহেঁতেন, গুৱাহাটীত বানপানী নহ'লহেঁতেন? নহয়, হ'লহেঁতেন, কিন্তু তিৰুপতিলৈ গ'লোঁ কাৰণে যে হ'ল ন, তিৰুপতিটো মই প্ৰাৰ্থনা কৰিছোঁ গুৱাহাটীৰ কাৰণে। নুখুদা নুখুদাকৈ দি দিছে বাতৰি এটা, অতুল বৰা খবৰ ল'ব, খবৰ লৈয়ে থাকোঁ দেখোন, আজি 50 বছৰ খবৰ লৈ আছোঁ দেখোন, হয়নে? তিৰুপতি মন্দিৰত আপুনি কি প্ৰাৰ্থনা জনালে? 4 তাৰিখে গোটেই তিৰুপতি, তাৰপিছত তিৰুপতি পদ্মাৱতী, 8টা মন্দিৰ দৰ্শন কৰিছোঁ তিৰুপতিত। কি কৰিছোঁ? মানুহৰ মংগলৰ কাৰণে কামনা কৰিছোঁ, গুৱাহাটীৰ কাৰণে প্ৰাৰ্থনা কৰিছে, গুৱাহাটীৰ কাৰণে কৰিছোঁ আৰু মোক 100 বছৰ জীয়াই থাকিবলৈ দিয়া, মোক চাই যাব খুজিছোঁ পৃথিৱীখন, এইটোও প্ৰাৰ্থনা কৰিছোঁ। অঁ, নিৰ্বাচনৰ কথা পতা নাই দেই, তিৰুপতি তাত মানে মন্দিৰত নিৰ্বাচনৰ কথা পাতিলে ভাবিব যে পলিটিচিয়ান, কিন্তু তাত কিন্তু পলিটিচিয়ানবিলাকৰ যিটো দৰ্শন সেইটো হৈছে 10,000 টকা, কিন্তু আমি কিবা এটা কাৰণ আমাক 500-500 টকা দি দিলে, কিন্তু আমি পৰা ইয়াৰ পৰাতো 21,000 টকা লৈ গৈছোঁ, সেই 10,000-10,000 টকা হুন্দিত দি থৈ আহিছোঁ যে সেই হুন্দিৰ পইচাখিনি তেওঁলোকে জনসাধাৰণৰ কাৰণে বা মন্দিৰৰ কাৰণে কিবা কৰক। আমি সেইকেইটা পইচা লৈ গৈছোঁ, যেতিয়া ঘূৰাই অনা নাই, কিন্তু আমাক কিন্তু 500-500তে হ'ল কামটো। আপোনাক লগ পাইছোঁ যে একেবাৰে শেষৰ এটা প্ৰশ্ন, যুৱ মৰ্চাৰ মাজত দুজন নেতাৰ সভাপতি পদক লৈ পিনে কিছু খাম খেয়ালি হৈ আছে বুলি জানিব পৰা গৈছে, সভাপতি পদত হ'লে কি, আমি মেইন মানুহবিলাক আছোৱেই নহয়, সিহঁতৰ খাম খেয়ালি হ'লে কি হ'ব? আমাৰ মাজত খাম খেয়ালি হ'লহে বিপদ, আমাৰ মাজত খাম খেয়ালি হোৱা নাই নহয়, তাহলে একো নাই, একো নাই, সেইবোৰ চব চম্ভালি ল'ম। হ'ব দিয়া, থেংক ইউ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।